dosto welcome back to my second channel dimpus vlog jane ban pani bane ko ki ba khomosha hole mor khemota re mor tu man khemota nai holo jikini ekdam tikut man paru ei khini khemota re logol lora kitar logot mili hoy ek boli bosesta koru ei bosot tute ekbar ban pani hoisil nagor pine tat goi pine hoy korisilu ami keita mane aro ei bar ban pani to ene ko ke aise je dali saul mithatel ei khini mane ei khini ke alapman belek ki bahi ei khini tu diye ase sarkareo debo chesta korise ba bibhinno jone diye ase to ami bhabisu ami mane moi okole robo aro ase aro agot loilo to bolok sun video to sai kandi dibo apuni ene ko situation hoise pani hukai gol kintu sai dakok video to sai dakok agote gitar thomin moi sumon dak loilo hok aro mor mote apuni o nije ji pare aro belegok phoroka kori thiki lab nai ei kakhor manu dhora apunar sinaki manu ba ene ko gaur manu ek gorot banpani uthise apuni 100 taka 50 taka ji pare nijor khemota onujai সকলৰে তো 50 টকা দিব পৰা ক্ষমতা আছে না তো এজনে আনজনক দিলে এই বানপানীত মানে এই সমস্যাৰ পৰা মুক্ত হ'ম আৰু ইয়া গিটাৰটো আহি বহিলে ভাই তোৰ ফালৰ পৰা কি দিয়া যাব কিনো দিম আৰু বেকাৰ মানুহ তথাপি তো দিলো আৰু মোৰ ফালৰ পৰা এটা সৰু তো গিটাৰটোৰ ফালৰ পৰা 500 টকা আৰু মিনময় ফালৰ পৰা কিবা এটা লও মোৰ ফালৰ পৰা এনেকে আমি মিলে পিনে ডাইৰেক্ট মানে হেই কৰিম মানে ডাইৰেক্ট টকাটো এদিন মানুহক তিন পাঁচ চিং পাঁচ জি কিনে মানে ঘৰখন যাতে বনাব পাৰে আৰু 50 টকা এটা দিলো বুঝি পাইছেনে মোট দ্বারাই নহয় আপোনালোকে নিজে যাওক নিজে গৈ পিনে অসরে পাজরে যি আছে দিয়ক আর আমার তরফৰ পৰা আমি যি পাৰো তা দিব যাও বলক হেতে এই ফটোটোৰ সন্ধান কৰি গৈ আছো খছ সব হে গৈ যোৱা এটা সৰু অঞ্চল গাঁও এখন হে আছ কোনামাই দিল হেইটোৱে নদী কাল ৰূপ ধৰিছিল কেইদিন মান আগত এতিয়া শান্ত আগত মথাউৰিটো ভাঙিছে তারপর একো যাব নোৱাৰে এইফালে সব মানুহৰ ঘৰ ভাঙিছে কি সুৰমাৰ কৰি থৈ গৈছে লৈ গৈছে এই ৰাস্তাটো দি সিধাই যাব দিছে একদম সিধা একদম সিধাই গলে এই আগত আছে এইবা গৰুবি লাগে আৰু মোৰ এই গাড়ীখনে সঁচাকৈ কামত দিছে এনেকুৱা এনেকুৱা অঞ্চলত গৈছোঁ এইবাৰ বানপানীৰ মানে যি নৰ্মেল গাড়ী য'ত যাব নোৱাৰে সঁচাকৈ থাৰখন মানে মোৰ কামৰ গাড়ী একদম মোৰ কাৰণে তো গাড়ীখন ইয়াত থৈ দিলোঁ এতিয়া আগত কেইঘৰমান মানুহ আছে অৱস্থা দেখাই আছোঁ আপোনালোকক মানে ভয়ানক অৱস্থা ভয়ানক আৰু ইয়াত ভয়ানক দুৰ্গন্ধ কিহৰ গন্ধ এইটো এইটো গৰু মৰি আছে মুৰ্গী মৰি আছে সেই মানুহঘৰৰ মানুহ বহুত মানুহ আছে ইয়াত বলাছোঁ বলা যায় তো গোটে গাঁওখনৰ মানুহ ইয়াত মথাউৰিত এতিয়া নাই এতিয়া গ'ল লাহে লাহে কিন্তু ক'ত গ'ল দেখা পাব আহক কান্দি দিব এয়া গৰু চৰু তাত এইবাৰ মৰা নহয় বাৰু তো আপোনালোকে এটা বস্তু চাওক বৰ্তমান নদীটোৰ পানীয়ে নাই একদম নামি গ'ল তো এই নদীটোৰ পানী মোৰ সমানত আছিল ইমানত তো বানপানী হ'ল চব ধ্বংস কৰি নামি গ'ল আচৰিত কাৰবাৰে মানে প্ৰকৃতিৰ সেইকাৰণে প্ৰকৃতিৰ লগত ধেমালি নহয় কেতিয়াও কোনোবাই ভাবিবনে এই নদীটো চাই পিনে যে এইটোই ধ্বংস কৰি গুচি গ'ল তো আহক পোনপ্ৰথমতে দেখাই দিছোঁ ভঙা ঠাইখিনি ক'ত ভাঙিছে এচো যোনফালেৰে ভাঙিছিল মানে সেই আগেৰে আৰু তাৰপিছত এইফালে আপোনালোকক দেখাই আছোঁ তো দিছ ইজ দ্য চিটুৱেশ্যন ইয়াতে ভাঙি গৈছে নদীটো ইয়াৰ পৰা নাই আৰু সেইফালে চব গাঁও উটাই গাঁৱৰ টিং পাতৰ ওপৰেৰে পানী গৈছে এইফালে যিমান গাঁও আছিলে এইবিলাক গাঁও যে দেখিছে চব শেষ আৰু বৰ্তমান গাঁৱৰ মানুহ লগ লাগি পিনে এনেকুৱাকৈ জে চি বিৰে ঠিক কৰি আছে এইবিলাক মানুহৰ ঘৰ চৰ ভাঙি জুঙি চব শেষ কৰি পিনে নদী এতিয়া আৰামছে শান্তিত বহি আছে সেইটোৱে আপোনালোকে নিজক ৰাখিব মানে মোৰ নিজৰ চকু পানী ওলাই গৈছে গাঁওখনৰ ভিতৰত সোমাই বলক ভিতৰত দেখাই দি আছোঁ এই ঘৰ একঘৰ মানুহৰ ঘৰ মানুহৰ ঘৰ আছিলে এইটো কি ক'ম মোৰ ভাষা নোহোৱাই গৈছে চব শেষ ভাঙি চিঙি চুৰ মাৰ কৰি লৈ গৈছে এইটো পকা ঘৰ এনেকুৱা অৱস্থা চাওক তো এইটো একঘৰ পকা ঘৰ এনেকুৱাকৈ গত গাঁতা কৰি বোম বোম যেন কিবা চুনামি ডাঙৰ ভূমিকম্প চুমিকম্প এই সকলো শেষ কৰি গ'ল চাওক এই গাঁওখন ৰাস্তা ঘাট চাওক প্ৰতিঘৰ মানুহ চাওক এনেকুৱা মানে যেন কিবা ভয়ানক মানে কিবা এটা পাৰ হৈ গ'ল এই গাঁওখনৰ মাজেৰে এই গাঁওখনত মানে কিমান পানী হৈছিল ইমান মানুহ হৈছিল না এই গলৰ বেছি আমাৰ মই তল যাম আৰু তো এইঘৰ মানুহ তাতে যাওঁ একবাৰ আহকচোন চাই আহোঁ তো আপোনাৰ যিখন ঘৰ যিখন ঘৰত আপুনি বহি ভিডিঅ'টো চাই আছে চাগে সেই সেই চেইম ঘৰ আছিল এইখনো টিংপাত ভাঙি চিঙি টিংপাতৰ ওপৰতে পানী যাব লাগিব না এনেকুৱাকৈ টিংপাত খুৱাই নিব লাগিলে চাওক ঘৰৰ একদম মই কি মই তো মই গলি গলি সোমাই পিনে দেখাই আছোঁ আহক আপোনালোকে এইখন গাঁও চাওক এই সম্পূৰ্ণখন ঘৰ ইয়াতকৈ ডাঙৰ
কি এক্সাম্পল আছে সে বানপানি কি করিব পারে তো এই ঘর মানুর মানু এই ঘর মানুর মানু কোত ভাই মানু স্কুল আছে তুমি চিনো না মানুখিনি মানু চিনো মানু তাতে জামা ইয়াত তো থাকিব পৰা অৱস্থা নাই মই ইয়াৰ পৰা কৈছো জুনে জি পাৰে সহায় কৰক দুখন টিংপা ধলেও যদি কোনোবা টেন্ডাউছৰ হেই আছে বা দুই এক পয়সা দালি চাউলত কেইবিলাকৰ বেছি ইম্পৰ্টেণ্ট বৰ্তমান কাৰণ দালিচন দিয়ে আছে এই ক্ষমতা পানীৰ হয় পানী জি পানী আমি খাওঁ জি পানী এনেকৈ চুলে মানে কিমান এই এই ক্ষমতা হয়তো কি ক'ম কৈ দিবা এখেতসকলৰ যি গৰু ছাগলী আছিল চব এক এই গৰু কিমান মৰিছে বিশটা এয়া আৰু এয়া দাদা আছে এইখন ঘৰৰ মানে গৃহস্থ আপোনালোকৰ সকলো শেষ হৈ গ'ল একো নাই তাৰমানে তাৰমানে কৰাইটো নাই আচ্ছা আচ্ছা কিমান পানী হৈছিল ইয়াত ইয়াতে আছিল হৈছে এইখন কিমান দিন আছিল পানীটো তিনিদিন আছে আচ্ছা তিনিদিন আছে এতিয়া আপোনালোক ক'ত আছে ৰাতি আমি ৰাতি আছোঁ মঠাউৰি মানে ভাষাৰে ক'ব পৰা একো সেয়ে নাই মানে আমি নলবাৰীৰ পৰা বুজিছে তো আমাৰ লগৰ ল'ৰাকে তৰফৰ পৰা এখেতসকলক তো আমিতো একো দিব নোৱাৰোঁ এইটো চৰকাৰে কিমান অনিষ্ট হৈছে তথাপিও আৰু যি পাৰে আপোনালোকক সহায় কৰক বলক আৰু একঘৰ মানুহ তাত গৈ পিনে কিবা এটা দিবলৈ মানে আমাৰ ভাষা নাই ইয়াত গছ গছনিকো এৰা নাই এইটোতো গাঁটা হৈ গৈছে বোম ডাঙৰ গাঁটা গাঁত গাঁটা কৰি লৈ গৈছে একঘৰ মানুহৰ মই ঘৰৰ ভিতৰত গৈ পিনে ঘৰৰ ভিতৰৰ পৰিস্থিতি চাওক পুৰা বালি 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 মানে এক এক ভৰি মানে ইয়াত বালি সোমাইছে ভিতৰত তাত ইয়াত পুৰা টিংপাতলৈকে পানী গৈছিল টিংপাত মানে ফেনখন পানীত পোৱা নাছিল চাগে তো একবাৰ এনেকৈ ভাবকচোন আপুনি যিটো বেডৰুমত শুৱে বৰ্তমান ছেইম বেডৰুম আছিল এইটো পুনৰ অৱস্থাত ঘূৰাই অনাটো সহজ হ'বনে এইটো মানে ভাবকচোন কিমান টকা কিমান কি এই ঘৰ একঘৰ মানুহ মানে ঘৰটো নাই ঘৰটো শেষ এই এইকেইটাতো হাজাৰ হ'লেও ঘৰটো অলপ অলপ আছিলে ইয়াত মানে ঘৰটো শেষ তো কাৰোবাৰ ৱাল আছিল ঘৰ আছিল এই ঘৰ মানুহ ভাবি চাওক সম্পূৰ্ণ ঘৰখন যেনেকৈ আপোনালোকে মাটি কিনি নতুনকৈ ঘৰ বনাই কিমান খৰচ তো সম্পূৰ্ণ কোনে দিব বান্ধা পুনৰ সংস্থাপন বুলি যি কয় আমাৰ বাইদেউ আছে বাইদেউহঁতৰে ঘৰ এইটো আছিল মানে পকা ঘৰ আছিল কিমান পানী উঠিছিল ইয়াত পানীটো বহুত ওপৰলৈকে উঠিছে দেখাই নাপোৱা হৈছিল ইমান দূৰৰ পৰা মঠাউৰিৰ পৰা দেখাই পোৱা নাযায় কিমান আছিল কিমান পানী উঠিছিল কেনেকৈ ভাঙিছিল দেখাই পোৱা নাপালোঁ এতিয়া কি কৰিব মানে এতিয়া চৰকাৰে কিবা সুবিধা দিলে সেনেকে কৰে মইতো বনাব পৰা নাই আমাৰ ঘৰত মানুহে নাই মা মই আৰু মাইনা পুৰুষ মানুহ একজনো নাই গতিকে চৰকাৰৰ ফালৰ পৰা কিবা সুবিধা দিলেহে মই ঘৰ বান্ধিব পাৰিম নহ'লে মই ঘৰত থাকিব নোৱাৰোঁ তো যদি কোনোবাই এই ভিডিঅ'টো চাই আছে সহায় কৰক চাওক এখন ঘৰ শেষ হৈ গ'ল তো বাইদেউ আমাৰ এনে ল'ৰাকেইটা তলফৰ পৰা এইটো কোনো নহয় আৰু বাইদেউ যোনদিনাখন ছিঙিছিলে ৰাতি ছিঙিছিলে নে দিনত দিনত চাৰিটামান বজাত আবেলি মানে ঘৰটো একবাৰতে ছিঙি লৈ গৈছিল একবাৰতে নিছে মানে দূৰৰ পৰা দেখাই পোৱা নাযায় এনেকৈ কেনেকৈ লৈ গ'ল আপোনালোক ক'ত আছিলে মই নাছিলোঁ মই বাহিৰত আছিলোঁ আচ্ছা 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 আৰু আপোনাৰ গৰু ছাগলী আছিল নেকি মোৰ গৰু ছাগলী নাই আমাৰ পোহা মানুহে নাই আমি তিনিজনীয়ে মানুহ পোহা মানুহে নাই কাৰণে তো এড্ৰেছটো একবাৰ কৈ দিয়কচোন যদি কোনোবাই সহায় ধৰক কৰে আৰু মেধিকুচি গাঁও মেধিকুচি ডাকঘৰ হাতীনাপুৰ থানা পাছাৰকুচি জিলা বজাৰ তো এই গাঁওখনত বেছি মানুহ নাই বাৰ তেৰ ঘৰ মান মেইনলি খেতিগ্ৰস্ত হওঁ মানুহ নেকি আপোনালোকে আহিলে আহক সহায় কৰক কাৰণ আপোনালোকৰ সহায়ৰ দৰকাৰ বৰ্তমান চৰকাৰেও কিমান কৰিব চৰকাৰে দালি চাউল দিছে কিন্তু দালি চাউলেৰে যদি এখন ঘৰ বনাব পাৰি পৰা যায় জানো ভাবি চাওক তো যোৱাকালিৰ পৰা পানী শুকাইছে পানী শুকোৱাৰ পিছত সকলোৱে আহি পিনে বিচাৰিছে ঘৰখনৰ ক'ত কোনটো ৰুম আছিল ক'ত কি আছিল বিচাৰিবলগা অৱস্থা ইয়াত এনেকুৱা চিটুৱেশ্যন ইয়াত ৰাস্তাটো অলপ হ'লেও বনাব লাগিব তেতিয়াহে গাড়ী মটৰ ট্ৰাক চাক ট্ৰেক্টৰ চেক্টৰ যাব পাৰিব তো গাঁৱৰ মানুহখিনি মিলি জেচিবি মাতি আনিছে আনি পিনে জেচিবিতে অলপ ঠিক কৰিব চেষ্টা কৰি থকা হৈছে এইবিলাক চব গৰুৰ গোহালি এনেকুৱা পৰিস্থিতি দেখিছিল নে এইটো আফটাৰ বানপানী হয় বানপানীয়ে চব শেষ কৰি যোৱাৰ পিছত জুবিন দাই যেনেকৈ গানত গৈছিল পাপৰি আছে এইখন গাঁৱৰে হয় পাপৰিহঁতৰ ঘৰৰো মানে কিমান দিন হ'ল তাতে আজি তোমালোকে মথাউৰিত থকা আমি এসপ্তাহ হ'ল আমি মানে ভঙা দিনাই গুচি গৈছোঁ আচ্ছা আমাৰ মামাহঁতৰ আমি মথাউৰিত বাৰু থকা নাই আচ্ছা আচ্ছা কিন্তু এইখিনি মানে ঠাইখিনিৰ মানুহখিনিৰ অৱস্থা একদম বেয়া দেখিলোঁ আচলতে আমি এটা পাৰ্মানেণ্ট চলিউশ্যন বিচাৰোঁ ইয়াৰে আমি এদিন ৰিলিফৰ বস্তু আহিছে কিবা আহিছে আমাক সেইটো নালাগে আমাক এটা মানে দীৰ্ঘম্যাদী আমাক ব্যৱস্থা লাগে যে মথাউৰিৰ কামটো সোনকালে হওক আমি সেইটোৱে বিচাৰোঁ তো চাওক সেইটো মথাউৰি
Yat manu boleh mana mritu hua naik kono manu ore kole yat baki ya kono ba hilpi asil yat tabla thol ses bumi kompo to ene hoy niki bumi kompo to no tsunami te nene asorit mane ekdom ei to tsunami ko bol ko tsunami ene sar nodir mathar te bhangi pura loi gesi aro dhar khoa bostu khin to diye se dhar kun bagun bagi eta ghor tu banabo lagila apuna lokok mane june june haijo dim boli bhabise mor eta mane ta ta mo eta feel etu যে খোৱা বস্তুত কই বৰ্তমান টকা দিও খৰ্তু বনাব লাগে ন আৰু কোনোবা হাৰ্ডৱেৰৰ দোকানী টিংপাত দিব পাৰে কোনোবা হাৰ্ডৱেৰৰ দোকানী টিংপাত দিওক ইটা বালি দিওক অলপমান সিমেন্ট দিওক এনেকুৱা কাজে দিয়ে যদি খৰ্তু বনাৰ পিছত বাকী হৈ যাব পাপৰিহতৰ এইটো ঘৰ আছিল খৰ্তু ইমান হেই হোৱা নাই কিন্তু সেই হৈ আছে তাৰ সেই হৈ গৈছে এইটো পুৰা ভাল চেইন গেভেল দিয়া ৰাস্তা আছিল খোৱাই লৈ গৈছে চেইন গেভেল টেইন গেভেল চব এতিয়া গৈ আছোঁ পুনৰ এইটো ৰাস্তাৰে মথাউৰি দে বাপৰে চাওক মথাউৰি একদম সৰু ভাঙি ছিঙি চুৰমান কৰি লৈ গৈছে মথাউৰিটো কিন্তু তথাপিও চেষ্টা কৰি কৰি কিবাকে গৈ আছোঁ আৰু গাড়ীখনত ফ'ৰ বাই ফ'ৰ লগাই দিছোঁ তো ভিডিঅ'টোৰ শেষত এইখিনিয়ে কওঁ যে অনলি ইউটিউবাৰ চৰকাৰ শিল্পী এইখিনিয়ে যে সাহায্য দিব লাগে এনেকুৱা কোনো কথা নাই আপুনি যি পাৰে কিবা টকা ইনকাম কৰি আছে তো এই সময়ত আপোনাৰ ভাই বুলি ভাবি পিনে ভনী বুলি ভাবি পিনে মানে সেই বুলি ভাবি পিনে দিয়ক সাহায্য দিয়ক মানে 100 টকা পাৰে 200 টকা পাৰে যি পাৰে অৱস্থা দেখাই দিলোঁ দিয়ক দিয়ক বাই